আজি কি তারিখ? আপুনি কব 4 জুন 2020 চন। কিন্তু এতিয়া মন কৰক এই পত্ৰখনলৈ। এটা গুৰুত্বপূৰ্ণ বিভাগৰ এজন মুখ্য অভিযন্তাই এখন গুৰুত্বপূৰ্ণ নথিত স্বাক্ষৰ কৰিছে আহিবলগীয়া তাৰিখত। মন কৰক মুখ্য অভিযন্তা বিভূতি শইকীয়াই এখন গুৰুত্বপূৰ্ণ নথিত স্বাক্ষৰ কৰিছে 5 জুনৰ তাৰিখত। এতিয়াহে মূল কথাটোলৈ। মহামাৰী কৰোনা ৰোধৰ যুঁজত দিনে নিশাই ব্যস্ত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এনে সময়তে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গড়কাপ্তানি বিভাগত অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গড়কাপ্তানি বিভাগৰ এজন মুখ্য অভিযন্তাই এডভান্স ডেটত ছিগনেচাৰ কৰি এজন ঠিকাদাৰক 2,44,00,000 টকাৰ অধিক টকাৰ এটা ঠিকা আবণ্টন দিছে। জানিব পৰা মতে 2 জুনতে 5 জুনৰ স্বাক্ষৰ কৰিছিল মুখ্য অভিযন্তা বিভূতি শইকীয়াই। কিন্তু কিয়? আকৌ মন কৰক এই পত্ৰলৈ। এই পত্ৰখন এখন 2,46,09,800 টকীয়া এখন পত্ৰ। প্ৰকৃতাৰ্থত এয়া 2 জুনতে 5 জুনৰ স্বাক্ষৰ কৰি প্ৰায় 2,50,000 টকীয়া ঠিকা আবণ্টন। কামৰূপৰ লেচাকনা চুবাৰ পৰা হাৰাৰা হৈ কেন্দুকনালৈ যোৱা পথছোৱা নিৰ্মাণৰ ঠিকা 2 জুনতে 5 জুনৰ তাৰিখত স্বাক্ষৰ কৰি শ্যামল দাস নামৰ এজন ঠিকাদাৰক নীতিবৰ্হিভূতভাৱে দিয়া হৈছে। আৰু এই ঠিকা আবণ্টনৰ পত্ৰত আগতীয়া তাৰিখত স্বাক্ষৰ কৰিছে PWRDৰ মুখ্য অভিযন্তা বিভূতি শইকীয়াই। কিন্তু এই নীতিবৰ্হিভূতভাৱে স্বাক্ষৰ কৰি ঠিকাদাৰ শ্যামল দাসক কিয় এই 2,50,000 টকীয়া ঠিকা প্ৰদান কৰা হ'ল তাক লৈ উত্থাপিত হৈছে বহুকেইটা প্ৰশ্ন। কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সৈতে লেনিন ফৰ অভাৰ ৰিপৰ্ট DY365।